एवरीवन आशा करो সকলোৰে ভাল মোৰ চেনেল দিশা অভিনয়লে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আজি আহিছো অন্য এটা ৰেচিপি লৈ মই বনোৱা আৰু মই কেনেদৰে বনাইছো তাকে আপোনালোকক দেখুৱাই যাম ভিডিওটি সম্পূৰ্ণকৈ চাব যদি ভাল পাই তেন্তে লাইক সাবস্ক্রাইব এণ্ড শেয়াৰ কৰিবলৈ নেপাহৰিব তেন্তে দেৰি নকৰি আমি ভিডিওটি আৰম্ভ কৰো আহকচোন প্ৰথমতে আমি এনেদৰে মিডিয়াম সাইজৰ পিয়াজ চাৰিটা কাটি ললো আৰু লৈছো কাজু বাদাম খিচমিচ ডালচেনি ইলাচি লং জিৰা গুড়ি ধনিয়া গুড়ি আৰু ৰেড চিলি পাউডাৰ অকণমান এইখিনি লৈ ললোঁ আৰু আদা নহৰু পেষ্ট অকণমান এতিয়া আমি পিঁয়াজখিনি পেষ্ট কৰি ল'ম পিঁয়াজৰ লগত আমি দি দিম ইলাচি দুটা লং দুই তিনিটামান আৰু অকণমান কাজু খিচমিচ একেলগে দি পেষ্ট কৰি ল'ম আৰু ডালচেনি অকণমান এটুকুৰা ডালচেনি দি এইখিনি পেষ্ট হৈয়ে গ'ল আৰু ল'লো পনীৰ কেইটুকুৰামান এতিয়া কেৰাহী ৰেডি তাত আমি তেলকণ দি দিলোঁ প্ৰথমতে পেষ্টখিনি ফ্ৰাই কৰি ল'ম এইখিনি প্ৰথম অকণমান ভাজি ল'ব লাগিব তাত দিলোঁ হালধি গুড়ি এচামুচ জিৰা গুড়ি আধা চামুচ ধনিয়া গুড়ি আৰু আধা চামুচ ৰেড চিলি পাউডাৰ আৰু অকণমান কাজু দি দিয়া গ'ল আৰু দিলোঁ সোৱাদ অনুযায়ী নিমখ আৰু অকণমান চেনি আৰু দিলোঁ ইয়াতে আদা নহৰু পেষ্টখিনি অকণমান এইখিনি দি এনেদৰে ভাজি ললোঁ আৰু তাত দিলোঁ আমি চাহি পনীৰ মচলা অকণমান এক চামুচ দি দিলোঁ আৰু তাত দিয়া গ'ল এক কাপ গাখীৰ আৰু আধা কাপ পানী আধা কাপ পানী দি দিলোঁ এতিয়া তাত আমি পনীৰখিনি দি দিম তাত দিলোঁ আধা চামুচ বাটাৰ এনেদৰে অকণমান সময় লৰাই ইয়াত আমি ঢাকনিটো লগাই দিম অকণমান টাইমৰ বাবে বেছি নহয় অকণমান সময় এনেদৰে ঢাকনি লগাই ৰাখিলোঁ আৰু আমাৰ হৈয়ে গ'ল প্ৰায় ইয়াত আমি দিম কচুৰি মিঠি যিটো মিঠি পাত এইটো দি দিলোঁ এচামুচ আৰু দিলোঁ ইলাচি গুড়ি অকণমান আৰু শেষত এচামুচ ঘি দি আমি নমাই ৰাখিম ইয়াত এতিয়া আমি নমাই ৰাখিলোঁ ৱাও ৰেডি হৈ গ'ল আৰু খাবলৈ কিন্তু বহুতেই সোৱাদ হয়
আপোনালোকে কেতিয়াবা এনেদৰে বনাই খাবচোন সদায় একেদৰে খাইছে আমনি লাগে নহয়নে বাৰু কেতিয়াবা এনেদৰে খাবলৈ মন যায় তেন্তে ঘৰতে কেতিয়াবা বনাব আৰু মোকো জনাব কেনেকুৱা পালে ভিডিওটি চাই যদি ভাল লাগিছে তেন্তে লাইক ছাবস্ক্রাইব এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আকৌ নেক্সট ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ এৰিলোঁ বাই বাই।